টো বহুত ডাঙৰ কিন্তু পানী শুকায় পানীয়ে নাই সেইফালৰখিনি গোটেইখিনি শুকালে তাৰপিছত সেইফালে ভেটা দি কিনে অকণমান জেগা এটাতে ৰাখি থৈছে মাছ বুলি কৈছে চাওঁ কিমান মাছ পোৱা যায় সোমালে একদম চানগ্লাছ পিন্ধি মাছ মাৰিবলৈ গৈছে দেই এইবোৰ এয়া মাছ ধৰিব সোমাইছে ভৰিত মাছ লাগিছে উপৰি জিয়াৰ অৱস্থা নাই এটাই এটা আকৌ পানীলৈ সোমাই গৈছোঁ আৰু ভাইটিয়ে জেংখিনি চাইড কৰি আছে কাৰণ মাছখিনিৰ কাৰণে জেংখিনি দি থোৱা আছে আৰু পুখুৰীটো একদম বাৰীৰ পিছফালে আছে যে চোৰ হ'ব বুলিও ভয় থাকে সেইকাৰণে প্ৰথমতে ভাইটিয়ে জেং আঁতৰাই লৈছে আৰু ময়ো লাগি যাম এতিয়া সেয়ে পালোৱে মৰিলে নে কি নে এতিয়াই মৰিলে নাজানো লোৱা বেদা বাল্টিঙত ভৰাই দিবা ভৰিতে লাগি লাগি গৈছেগে পানী বহুত কম হৈছে যে মাছ ইমান বেছি ডাঙৰ হোৱা নাই সৰু সৰুৱে কিন্তু ভৰিত পুৰা ধুনীয়াকে লাগি লাগি গৈছে বহুত কম পানী হৈছে আকৌ পানী চাগে খুলি দিব লাগিব এয়া নেট ৰেডি কৰি আছো হাই দিলে ৰৈ আছো নেট টানিবলৈ পিটিকনি পিটিকনি দৰিকণাবোৰ উঠিছে নেটত এনে ৰাখি থওঁতে দেখিছেনে দেখি পাইছে চাগে ফাইনেলি ৰেডি হৈ গ'ল এয়া এতিয়া আমি জাল টানিম আৰু গোটেইকেইটা মাছ মাৰিব জনা প্ৰাণীকেইটাই সোমাইছোঁ বুলি ক'লেও বেয়া নহয় উৎপাততে মানে মাছ পাম নে নাপাম সন্দেহে হৈছে তাৰপিছত এয়া ভাইটিহঁতে গোটেইকেইটাই লগ লাগি টানিছোঁহে টানিছোঁ জাল চাওঁ চুকলৈকে যাওঁতে অকণমান চাগৈ মাছ উঠিব পানী বহুত কমি গৈছে পুখুৰীটোত একদম কমপ্লিটলি শুকাই গ'ল আৰু পুখুৰীত এইবাৰ মাছ বেছি ডাঙৰ হোৱা নাই চাওঁ দেখাম টানি কিমান মাছ পাওঁ আপোনালোকে চাই যাওকচোন আৰু মাৰ ভৰিৰ আঙুলি ভাঙা তথাপিও মায়ে তাত ৰখিব নোৱাৰি ঘৰত আমাৰ উৎপাতত মায়েও আৰু মা আৰু বোৱাৰী ওপৰত বহি পুৰা হাঁহি আছে আমাৰ উৎপাত চাই চাই এইয়া আনি আনিম আৰু দেখিবচোন কিমান মাছ পাম

এনেকুৱা উৎপাত দেখিছেনে ভাইটিয়ে সৰু ভাইটিয়ে ভণ্টিক একদম কোচত উঠাই আনি নি একদম ডুবাই দিলে তাইতো ফূৰ্তিত কোচত উঠিছিলে ভায়েকে উঠালে বুলি কিন্তু আনি যে পানীত জুবুৰিয়াবোৰ গমেই নাপায় তাৰপিছত এনেকৈ উৎপাত কৰিয়ে থাকোঁতেই মায়েও সিফালৰ পৰা চিঞৰি আছে চচমা ভাঙিলে ভাঙিলে বুলি পূৰা উৎপাত চুৰ হৈ গ'ল আৰু এতিয়া মাছ মৰাই কম উৎপাতহে বেছি এয়া দেখিছেনে এনেকৈ উৎপাত কৰি কৰি নিজে নিজে গৈ গৈ পানীত জঁপিয়াই জঁপিয়াই সোমাই লৈছে ইটোৰ পিছত সিটো মাছ মৰা কম মানুহে খেলাহে বেছি হৈছে পানীত তাৰপিছত বহুত দেৰি এনেকৈ খেলি মেলি লাষ্টত এতিয়া দুবাৰমান শেৱালি মাৰি চাম বুলি ভাবিছোঁ চাওঁ পাওঁ নে নাপাওঁ দেখাম আপোনালোকক এইয়া হাতত শেৱালি লৈ ৰেডি হ'লোঁ কিন্তু বহুত দিন মৰা নাই ভাইটিয়ে শিকাই আছিলে চ' ঘটনা এটা কওঁ প্ৰথম যোনদিনাখন মই শেৱালি মাৰি চাইছিলোঁ সেইদিনাখন মই একদম ডাঙৰ পুখুৰীত জালে চালে সোমাই গৈছিলোঁ মাৰিবলৈ নাজানি কিন্তু আজি তেনেকুৱা এটা নহ'ল বহুত দিনৰ পিছত মাৰিছোঁ বহুত বছৰৰ পিছত দিনৰ পিছত নহয় একচুৱেলি এইফালে বোৱাৰীক চিঞৰি আছোঁ ভালকৈ ভিডিঅ' কৰি দিবা দেই মই ভিডিঅ' কৰি আছোঁ যে বুলি এইয়া ভাইটিয়ে ত'তে নাপায় নহয় গৈ টানিয়ে দিবি মাছ নুঠা নহয় উঠিছে ভালেমান মাছ উঠিলে বাৰু আৰু যিহেতু পুখুৰীটোত পানীও কম আছে আৰু মাছখিনি সৰু সৰু সেইকাৰণে মাছখিনি আকৌ এৰি দিলোঁ কিছুমান মাছ ৰাখিলে আৰু মাছ খোৱাও যথেষ্ট কম মানুহ সেইকাৰণে মাছ বেছি ৰখাও নহ'ল দুই এটা মাছ ৰাখি কিনে বাকীখিনি মেলি দিয়া হ'ল দেখাম আপোনালোকক কিমান মাছ ৰাখিলোঁ তাৰপিছত এনেকৈ চাৰি পাঁচবাৰমান শেৱালি মাৰি তাৰপিছত ফূৰ্তি ফাৰ্তা লাষ্টত আকৌ পানী সোমাবলৈ টানা টানি হৈছিলে সেইখিনি সম্ভৱ ভিডিঅ' কৰি ৰাখিব নোৱাৰি চাওঁ একদম মাছ চাবলৈ এইবোৰ গেঞ্জি চেঞ্জি নাইকিয়া হৈ গ'ল ক'ত হেৰালে ঠিক নে নাই আহিছে বহুত মাছ আহিছে জালটো খোল নাখালে যদিও বহুত মাছ আহিছে একদম একেবাৰে চাব দেই দেখাম হেৰি কি কৰা এতিয়া নামাৰো আৰু চাইছিলেহে কিমান উঠে নাই হৈ গ'ল যথেষ্টখিনি মাছ উঠালো প্ৰায় চাৰিৰ পৰা পাঁচ কেজিমান মাছ উঠালো আমি আজি মই সিহঁতে সোমাই আছে হৈ গ'ল আৰু কিমান ধৰিলে চাগে চাৰি পাঁচ কেজিমান উঠিলে মাছ অলৰেডি দেখিছেনে আমাৰ বাৰী কিমান সেউজীয়া চব এইবোৰ দেউতাই নিজে কৰা নিজৰ হাতৰ কষ্ট চব এটা এটা কৰি দেউতাই নিজে কৰে এইখিনি দেখিছে এইখিনি এইখিনি একদম এইখিনি গোটেইখিনি ৰহৰ দালিহে এইয়া ওচৰৰ পৰা দেখাইছোঁ ৰহৰ দালিৰ গছ হয় আকৌ এইফালে ইহঁতৰ টানা আজোৰা লাগি গ'ল একদম দুটা হৈ আছিলে তাৰপিছত আকৌ পোৱালিও গৈ সোমাই লৈছে চাব দেই কেনেকুৱা টানা আজোৰা ইটোৱে সিটোক ডুবোৱা ডুবি লগা এনেকৈ উৎপাত কৰি কৰি প্ৰায় দুই আঢ়ৈ ঘণ্টামান পানীত সোমাই আছোঁ লাষ্টত এয়া মোমায়েকে ভাগিনখে পালেগৈ আকৌ মাহীয়েকে গৈ ধৰিছে লাষ্টত ডুবাবই এটাই এটাক এনেকৈ উৎপাত কৰি কৰিয়েই সময়খিনি পাৰ কৰিলোঁ আৰু আমি যেতিয়াই চাৰিটা লগ হওঁ দুজনী বাই ভনী আৰু দুটা ভাইটি যেতিয়া লগ হওঁ এনেকুৱাই উৎপাতবোৰ হৈ থাকে আমাৰ ঘৰত নমুনা মাছ মাৰিব আহা বাই বনাই হাঁহি হাঁহি অৱস্থা বেয়া এইবাৰ লৰা দেখিছে নাই বাবু চুলিত পৰিছে লেংটা পেংটা একদম ৰিভা কামুৰি কামুৰি উঠিছে তথাপি ষ্টাইল এটা নাই আমি মাৰি মাৰি হৈ গলে পানীত দুই দেখা খাইছে মাছ বাচি মেলি ৰেডি হৈ গ'ল আৰু বাহিৰৰ পাকঘৰটোতে জুই চুই জ্বলাই ৰাতি ফ্ৰাই কৰিবলৈ ৰেডি আৰু এইখিনি ফ্ৰাই কৰিম আৰু এইখিনি পুৰি কিনে খাম সেইকাৰণে মেৰিনেট কৰিবলৈ ভাইটিয়ে ধনিয়া পাত ৰচুন আৰু লগতে জলকীয়া পিচি কিনে সানি মেৰিনেট কৰি থ'বলৈ ৰেডি কৰিছে আৰু এইখিনি পুৰিবলৈ ৰেডি কৰিছে আৰু ভিডিঅ' দীঘলীয়া নকৰি ইয়াৰ পৰা লৈছোঁ বিদায় যদি আপোনালোকে মোৰ ভিডিঅ' ফেচবুকত চাই তেনেহ'লে ফ'ল' কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ ভিডিঅ' ইউটিউবত চাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এতিয়ালৈ আহোঁ বাই বাই